এডাল বিশেষ কলগছ, সহজতেই পোৱা নাযায় এই বিশেষ কলগছডাল। এই কলগছডালক ৰাম কলগছ বুলি কোৱা হয়। এই কলগছৰ আছে এক স্বকীয় বৈশিষ্ট্য, সাধাৰণতে সহজতেই য'তে ত'তে পোৱা নাযায় এনে কলগছ। পিছে এই কলগছ প্ৰতি বছৰে কিয় বিচাৰে নলবাৰীৰ বেলচৰৰ ৰাইজে? সমাগত শাৰদীয় দুৰ্গোৎসৱ, দুৰ্গা পূজালৈ আৰু বেছিদিন নাই। এই কলগছ এতিয়াই বিচাৰি থৈছে ৰাইজে, কাৰণ ঐতিহ্যমণ্ডিত বিলবেশ্বৰ দেৱালয়ৰ দুৰ্গা পূজা অসমৰ প্ৰায় সকলো লোকেই জানে। এই দেৱালয়খনত মূৰ্তি পূজাৰ সলনি অতীজৰে পৰা কৰি অহা হৈছে কলগছক পূজা অৰ্চনা। কিন্তু সেই কলগছডাল আন কলগছ হলে নহ'ব, ইয়াৰ বাবে লাগিব সেই বিশেষ ৰাম কলগছ। সেয়ে প্ৰতি বছৰে এই কলগছ আগতীয়াকৈ বিচাৰি সংৰক্ষণ কৰি থয় দেৱালয় কৰ্তৃপক্ষই। প্ৰতি বছৰে অতি উলহ মালহেৰে মহাষষ্ঠীৰ দিনা শোভাযাত্ৰা কৰি বিলবেশ্বৰ দেৱালয়লৈ ৰাম কলগছৰ পুলি আনি বেদীত প্ৰতিষ্ঠা কৰা হয়। এইবাৰ এই পুলি অনা হ'ব বেলচৰৰ পৰা 7 কিলোমিটাৰ দূৰৰ শাহপুৰৰ ধনেশ্বৰ বৰ্মনৰ ঘৰৰ পৰা। আজি আনুষ্ঠানিকভাৱে কলপুলিজোপাক পূজা অৰ্চনা কৰে দেৱালয় সমিতিয়ে। কৰি থৈ গ'ল বিলেশ্বৰ দেৱালয়ে, একমাহ 10 দিন পিছত ষষ্ঠীৰ দিনা তেওঁলোকে পূজা অৰ্চনা কৰি, আমিও পূজা অৰ্চনা কৰি তেওঁক মাক ইয়াৰ পৰা দি দিম বেলচৰত, আৰু তেওঁলোকেও গ্ৰহণ কৰি লৈ যাব। তাৰপিছত তেওঁলোকে মানে ঢোল খোল বাদ্য আদি বজাই ইয়াৰ পৰা মানে ধুনীয়াকৈ সজাই পৰাই লৈ যাব, আমিও সজাই পৰাই দি দিম তেখেতসকলক। মানে মনটো মানে এটা ভগৱানৰ প্ৰতি মানে একদম পূৰা বিশ্বাস আহে আৰু, ভাল লাগে আৰু, মনটো ভাল লাগি যায় যে ভগৱান যি আছে সেইটো মানে ধ্ৰুৱ সত্য কথা বুলি। বাৰু মোৰ পৰাই নিছিল, ভালে লাগিছে। আজিৰ পৰা আপোনাৰ ধৰক ষষ্ঠীৰ দিনালৈ এই একমাহ 10 দিন চাকি বন্তি ধূপ চাকি জ্বলাব লাগিব, আৰু মানে ঠাইখিনি মোচা কাচা কৰি ধুনীয়াকৈ সজাই পৰাই ৰাখিব লাগিব, যাতে আৰু ধৰক গৰু ছাগলী যাতে মানে হেৰি কৰিব নোৱাৰে তাৰ কাৰণে আমি সুৰক্ষা দিব লাগিব। এইটো ডাল মানে বগা ৰঙাৰ নিচিনা, বগা পাত, এই গছডাল ৰঙচুৱা, পাতবিলাক অলপ বগা টাইপৰ, মানে পাতটোত এটা ৰঙা আঁচ থাকে তেনেকুৱা। আজিৰে পৰা প্ৰতিদিনে ধৰ্মীয় নীতি নিয়মৰ মাজেৰে পূজা অৰ্চনা কৰিব পৰিয়ালটোৱে। মহাষষ্ঠীৰ দিনা এই পৰিয়ালৰ পৰাই অতি ধুমধামেৰে শোভাযাত্ৰা কৰি বিলবেশ্বৰ দেৱালয়লৈ লৈ যোৱা হ'ব কলপুলিজোপাক। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।